নমস্কাৰ বন্ধু বান্ধৱীসকল, ইউটিউব চেনেলটোৰ পৰা আপোনালোকক আন্তৰিক স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিম অসম টেটৰ ৰিজাল্ট সম্পৰ্কে। অসম টেটৰ ৰিজাল্ট কেতিয়া দিব? যদিহে আপুনি ভিডিঅ'টোত প্ৰথমবাৰ ভিজিট কৰিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব। আহিছোঁ আজিৰ খবৰলৈ। টেট পৰীক্ষাক কেন্দ্ৰ কৰি কেইদিনমান আগত প্ৰাৰ্থীসকলৰ মোবাইলত SMS আহিছিলে। ঠিক তেনেদৰে টেট পৰীক্ষাক কেন্দ্ৰ কৰি দৰঙত এক দুষ্টচক্ৰই ভয়ংকৰ জাল তৰিছে। তেওঁলোকে জিলাখনৰ টেট অৱতীৰ্ণ প্ৰাৰ্থীসকলৰ মোবাইলে মোবাইলে ভিন ভিন ফোন নম্বৰৰ পৰা দুষ্টচক্ৰৰ প্ৰলোভন ভৰা মেছেজ আহিছে। আৰু যিটো মেছেজত কোৱা হৈছে যে টকাৰ বিনিময়ত তেওঁলোকক উত্তীৰ্ণ কৰাই দিয়া হ'ব। এই সংক্ৰান্তত ৰাজ্য চৰকাৰে মন্তব্য প্ৰকাশ কৰিছে। ৰাজ্য চৰকাৰে জনাইছে যে টেটৰ ৱেবছাইট কোনো কাৰণতে শেষ হোৱা নাই আৰু বহিৰাজ্যৰ পৰা ৰিজাল্টক লৈ জালিয়াতিৰ প্ৰসংগত ৰাজ্য চৰকাৰে গোচৰ তৰিছে। ৰাজ্য চৰকাৰে এইটো গোচৰ CID দিছে আৰু লগতে CID সমগ্ৰ বিষয়টোক লৈ তদন্ত কৰিবলৈ নিৰ্দেশ দিয়া হৈছে। আৰু লগতে চৰকাৰে ঘোষণা কৰিছে যে এখন মাহৰ ভিতৰতেই অসম টেটৰ ফলাফল ঘোষণা কৰা হ'ব। বিশেষ সূত্ৰৰ পৰা খবৰ লোৱা মতে অতি শীঘ্ৰেই টেটৰ ফলাফল ঘোষণা কৰিব। আপোনালোকে সময়ে সময়ে ৱেবছাইটটো চাব পাৰে। মই দিয়া ইনফৰ্মেশ্যনখিনি যদি ভাল লাগিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। ধন্যবাদ। আজিৰ দিনটো সকলোৰে শুভ হওক।